অগ্নিনাথ শিৱ মন্দিৰৰ আশীৰ্বাদ আৰু সেৱা লাগে যদি এই ভিডিঅ'টো প্ৰথম পৰা শেষলৈকে চাওক আৰু লগতে এই ছাইটত লগাই থৈ দিয়া অগ্নিনাথ শিৱ মন্দিৰৰ বাবা ফটোখনতে মূৰ দুৱাওক আৰু লগতে কমেণ্ট বক্সত লিখক বাবা কৃপা কৰক, বাবা মংগল কৰক, বাবা উদ্ধাৰ কৰক, বাবা সকলো সমস্যা দূৰ কৰক, এনেধৰণে আপোনালোকে কমেণ্ট বক্সত লিখক আৰু লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাগিব আৰু লগতে চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব নকৰে কিন্তু আপোনালোকৰ মনোকামনা পূৰণ নহ'ব, আপোনালোকৰ সমস্যা দূৰ নহ'ব, আচলতে আমাক সমস্যা দূৰ হ'ব লাগে যিহেতুকে মহাশিৱৰাত্ৰি, সেইকাৰণে মহাশিৱৰাত্ৰিৰ আগমুহূৰ্তত মই আপোনালোকক এই কথাকেইটা কৈ দিছোঁ। তো আপোনালোকে এই কামটো কৰক, ভিডিঅ'টো শ্বেয়াৰ কৰিব, পাৰ্চনেল হোৱাটছআপ ষ্টেটাছ লগাব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তো আপোনালোকৰ মহাশিৱৰাত্ৰি যি মহাশিৱৰাত্ৰি শিৱ বাবাই আপোনালোকক মংগল কৰিব। আচলতে মই আপোনালোকলৈ এনেকুৱা এটা বিশেষ গীত লৈ আহিছোঁ যি অগ্নিনাথ শিৱ মন্দিৰ ওপৰত নিৰ্মাণ কৰা এটি সুন্দৰ গীত যি মহাশিৱৰাত্ৰি। মই সেই গীতটি আপোনালোকক শুনোৱাব বিচাৰিছোঁ আৰু মই ক'ব বিচাৰিছোঁ যোনসকল বাবা ভক্ত, যোনসকল লোকে অগ্নিনাথ শিৱ মন্দিৰভাগক বিশ্বাস কৰে, বাবাক বিশ্বাস কৰে, বাবাৰ ভক্ত, সেই ভক্তসকলে কিন্তু এই ভিডিঅ'টো শ্বেয়াৰ নকৰাকৈ নাথাকিব, আপোনালোকে শ্বেয়াৰ কৰিব। মই শ্বেয়াৰ এইটো কাৰণে কৰিব গৈছোঁ যিহেতুকে আপোনাৰ দুখৰ সময়ত যেতিয়া আপুনি দুখ হৈছিল তেতিয়া আপুনি অগ্নিনাথ শিৱ মন্দিৰলৈ গৈছিল, অগ্নিনাথ শিৱ মন্দিৰৰ বাবাৰ ওচৰত মূৰ দুৱাইছিল, কৈছিল যেন মোৰ সমস্যাটো দূৰ কৰক, মোৰ সমস্যাটো সমাধা কৰক, এনেদৰে কৈছিল। কিন্তু যদি আপোনাৰ সমস্যাটো সমাধা হৈ গ'ল কিন্তু সমাধা হৈ যোৱাৰ পাছতো আপুনি যদি এই কামটো নকৰে বাবাই বহুত বেয়া পাব হয়। আৰু যোনসকলে অনাগত দিনত সেৱা লৈ থৈছে অগ্নিনাথ শিৱ মন্দিৰ ভাগলৈ, সেইসকলেও যদি এই কামটো নকৰে তেতিয়াও আপোনালোকৰ সমস্যা সমাধান হ'ব। কিন্তু এই ভিডিঅ'টো শ্বেয়াৰ কৰিব লাগিব, আপোনালোকে শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ইমানে এটা সুন্দৰ অগ্নিনাথ শিৱ মন্দিৰ ওপৰত এনেকুৱা এটা সুন্দৰ গীত মই আপোনালোকলৈ লৈ আহিছোঁ। তো আগতীয়াকৈ সেই গীতটি শুনি লওক।
আপোনালোকে নিশ্চয় গীতটি সুন্দৰকৈ উপভোগ কৰিলে। হয়, মই ক'ব বিচাৰিছোঁ অগ্নিনাথ শিৱ মন্দিৰ ভাগৰ কাৰণে এই গীতটি আপোনালোকে শ্বেয়াৰ কৰি দিয়ক। মই ক'ব বিচাৰিছোঁ আপোনালোকে যদি শ্বেয়াৰ নকৰে কোনে কৰিব? হয়, যিহেতুকে অগ্নিনাথ শিৱ মন্দিৰ ভাগে কিমান ভক্তসকলক সুফল দিছে। হয়, ক'বলৈ ভাষা নাই যি হাজাৰ হাজাৰ ভক্ত গৈ অগ্নিনাথ শিৱ মন্দিৰ ভাগত উপস্থিত হয়গৈ। তো আপোনালোকে যেনেদৰে উপস্থিত হয়গৈ তেনেদৰে এই ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব লাগে। আপোনালোকে আপোনালোকৰ হোৱাটছএপ ষ্টেটাছ লগাব পাৰে, পাৰ্চনেলি শ্বেয়াৰ কৰিব পাৰে। হয়, যিহেতুকে ইমান এটা সুন্দৰ গীত অগ্নিনাথ শিৱ মন্দিৰ ভাগৰ ওপৰত প্ৰথম এই গীতটি নিৰ্মাণ কৰা হৈছে, তো আপোনালোকে যদি শ্বেয়াৰ নকৰে কোনে কৰিব? হয়, তো আপোনালোকে সমগ্ৰ ৰাজ্যক এই গীতটি শুনা দিয়া ব্যৱস্থাটো কৰক, কিন্তু সেই কামটো আপোনালোকেহে কৰিব পাৰিব। ভিডিঅ'টো শ্বেয়াৰ কৰি দিব লাগিব, শ্বেয়াৰ নকৰিলে কিন্তু সমগ্ৰ ৰাইজে এই গীতটি শুনিব নাপাব। মই সেইটো কাৰণে ক'ব বিচাৰিছোঁ আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰক, বন্ধুবৰ্গলৈ প্ৰেৰণ কৰক, শ্বেয়াৰ কৰক। হয়, আকৌ শেষত ক'ব বিচাৰিছোঁ এই ছাইটত লগাই থৈ দিয়া এই অগ্নিনাথ বাবাৰ ফটোখনতে মূৰ দুৱাওক, বাবাক কৃপা কৰক, বাবা উদ্ধাৰ কৰক, বাবাৰ আমাৰ সমস্যাবোৰ সমাধান কৰক, এনেদৰে কমেণ্ট কৰক আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।